সমুখত এটা প্রকাণ্ড ঢেকিয়া পতিয়া বাঘটোর গতিবিধি দেখি সন্ত্রস্ত হয়ে পড়েছে কণমানি পোয়ালিটির হইতে বন্য হস্তির জাকটো। ইফালে কাকতে চৰি থকা হরিণার জাকটোই নিরাপত্তা বিচারি প্রাণ তাকে দৌড় দিলে হস্তি জাকর দিহে। আনহাতে মাকৰ কাষতে থকা কণমানি হাতী পোৱালিটোক নিৰাপত্তা দিবলৈ আগবাঢ়ি আহিল জাকৰে আন এটা হাতী। দৃশ্যটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে মুকলি কৰি দিয়াৰ পিছতে কাজিৰঙাত ভিৰ বাঢ়িছে পৰ্যটকৰ। জীৱ জন্তুসমূহ কাষৰ পৰা প্ৰত্যক্ষ কৰাৰ সুযোগ পাই আনন্দিত হৈ পৰিছে পৰ্যটকসকল। এনে ধরনের দৃশ্যসমূহে দুগুণে বঢ়াই তুলিছে পর্যটকর আনন্দ। কাজিরঙার পৰা বিতুপন বৰা রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। সমুখত এটা প্রকাণ্ড ঢেকিয়া পতিয়া বাঘটোর গতিবিধি দেখি সন্ত্রস্ত হয়ে পড়েছে কণমানি পোয়ালিটির হইতে বন্য হস্তির জাকটো। ইফালে কাকতে চৰি থকা হরিণার জাকটোই নিরাপত্তা বিচারি প্রাণ তাকে দৌড় দিলে হস্তি জাকর দিহে। আনহাতে মাকৰ কাষতে থকা কণমানি হাতী পোৱালিটোক নিরাপত্তা দিবলৈ আগবাঢ়ি আহিল জাকৰে আন এটা হাতী। দৃশ্যটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে মুকলি কৰি দিয়াৰ পিছতে কাজিৰঙাত ভিৰ বাঢ়িছে পৰ্যটকৰ। জীৱ জন্তুসমূহ কাষৰ পৰা প্ৰত্যক্ষ কৰাৰ সুযোগ পাই আনন্দিত হৈ পৰিছে পৰ্যটকসকল। এনে ধৰণৰ দৃশ্যসমূহে দুগুণে বঢ়াই তুলিছে পৰ্যটকৰ আনন্দ। কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সমুখত এটা প্রকাণ্ড ঢেকিয়া পতিয়া বাঘটোর গতিবিধি দেখি সন্ত্রস্ত হয়ে পড়েছে কণমানি পোয়ালিটির হইতে বন্য হস্তির জাকটো। ইফালে কাকতে চৰি থকা হরিণার জাকটোই নিরাপত্তা বিচারি প্রাণ তাকে দৌড় দিলে হস্তি জাকর দিহে। আনহাতে মাকৰ কাষতে থকা কণমানি হাতী পোৱালিটোক নিৰাপত্তা দিবলৈ আগবাঢ়ি আহিল জাকৰে আন এটা হাতী। দৃশ্যটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে মুকলি কৰি দিয়াৰ পিছতে কাজিৰঙাত ভিৰ বাঢ়িছে পৰ্যটকৰ। জীৱ জন্তুসমূহ কাষৰ পৰা প্ৰত্যক্ষ কৰাৰ সুযোগ পাই আনন্দিত হৈ পৰিছে পৰ্যটকসকল। এনে ধৰণৰ দৃশ্যসমূহে দুগুণে বঢ়াই তুলিছে পৰ্যটকৰ আনন্দ। কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।